नमस्कार, मैं ऋतु मेधी। टाइमेटर दर्शक आज देखुम एने दृश्य जी दृश्य महिला समाजक उद्बुद्ध कुलात केचुआ लय आई एस विषया प्रशासनिक काम काज अथवा कर्तव्य पालन एक गुरुत्वपूर्ण खबर तो जानसो टाइमेटर दर्शक कुलात केचुआ लय कर्तव्य व्यस्त एगारी आई एस विषया निर्वाचन व्यस्तार मजते सन्तानक कुलात लय प्रशासनिक काम काज बंगागांव जिलार उपायुक्त डॉक्टर एम एस लक्ष्मीप्रिया दुबसरिया सन्तानक कुलात लय प्रशासनिक काम काज भीषण व्यस्त हो पड़े विषयागराकी एगराकी नारी तथा मातृ हिसाबे कर्तव्य बुली मंतव्य प्रकाश करिछे विषयागराकी एगराकी आदर्शवान मातृ आरु दायित्वशील विषयार परिचय दांगी धरिले एम एस लक्ष्मीप्रिया এই দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ দৰ্শকসকলক। যি দৃশ্যাংশ দেখিলে প্ৰতিগৰাকী মহিলা উদ্বুদ্ধ হৈ পৰিব। বঙাইগাঁও জিলাৰ উপায়ুক্ত ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া এতিয়া ভীষণ ব্যস্ত নিৰ্বাচনী কাম কাজত। কুলাত কেচুৱালো এইবাৰ কৰ্তব্যত ব্যস্ত হৈ পৰিছে আই এ এছ বিষয়াগৰাকী। নিৰ্বাচনী ব্যস্ততাৰ মাজতে সন্তানক কুলাত লৈ কৰি গৈছে প্ৰশাসনিক কাম কাজ। বঙাইগাঁও জিলাৰ উপায়ুক্ত ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া দুবছৰীয়া সন্তানক কুলাত লৈ প্ৰশাসনিক কাম কাজত ভীষণ ব্যস্ত বিষয়াগৰাকী। এগৰাকী নাৰী তথা মাতৃ হিচাপে এয়া এক কৰ্তব্য বুলি মন্তব্য প্ৰকাশ কৰিলে বিষয়াগৰাকীয়ে। এফালে দেশৰ দায়িত্ব আৰু আনখন হাতত মাতৃত্বৰ দায়িত্ব। সমানে সমানে বিষয়াগৰাকীয়ে চলাইছে দুয়োটা দায়িত্ব। এগৰাকী আদৰ্শবান মাতৃ আৰু দায়িত্বশীল বিষয়াৰ পৰিচয় দাঙি ধৰিলে ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়াই। যি দৃশ্যাংশ দেখিলে প্ৰতিগৰাকী মহিলা উদ্বুদ্ধ হৈ পৰিব। একজনী মহিলাৰ লাইফত এটা ষ্ট্ৰাগল আছে। প্ৰথম ষ্ট্ৰাগল আছে আমাৰ নিজৰ আইডেণ্টিটি এষ্টাব্লিছ কৰাৰ কাৰণে, আমি কোন হয় বুলি। সেই ষ্ট্ৰাগলৰ মাজতে যেতিয়া আমি অলপ চলপ যেতিয়া এষ্টাব্লিছ হৈ আহিব, সেই সময়ত যদি আমাৰ সন্তান এটা হয় তেনেহ'লে আমাৰ নতুন আইডেণ্টিটি এটা ক্ৰিয়েট হয় মাতৃ হিচাপে, যে অতি গুৰুত্বপূৰ্ণ এটা দায়িত্ব আছে। সেই দায়িত্বৰ ওপৰত বেলেগ দায়িত্ব নাই আচলতে। জিলাধিকাৰী হিচাপে মই যে কাম কৰি আছোঁ সেইটোৰো আচলতে আৰু চেলেঞ্জিং মোক মাতৃ হিচাপে কাম কৰাৰ কাৰণে আছে। এতিয়া মোৰ ছোৱালী মহালক্ষ্মী এতিয়া দুবছৰৰ হৈ গ'ল, এতিয়াতো বহুত মই ফ্ৰীয়ে আছোঁ। আগতে যেতিয়া ব্ৰেষ্ট ফিডিং কৰিব লাগিছিল লাইফ বহুত টাফ আছিলে, এইবিলাক চেলেঞ্জেছ আছে। মই এতিয়া মোৰ কিবা এচিভমেণ্ট বুলি একো ক'ব বিচৰা নাই, সেইটো প্ৰত্যেকজনী মাতৃৰে ষ্ট্ৰাগল, ছেইম ষ্ট্ৰাগল ময়ো কৰি আছোঁ। কিন্তু এটা কথা মই ক'ব বিচাৰিছোঁ, আচলতে সেই সন্তানবিলাক আশা আছে কাৰণেহে আমি এইবিলাক যুঁজ জিকিব, মানে যুঁজিবই পাৰে। বিকজ আমাৰ এটা ইনস্পিৰেশ্যন আছে, আমি কিহৰ কাৰণে এইবিলাক কৰি আছোঁ। পিছত যেতিয়া সেই সন্তানবিলাক ডাঙৰ হৈ যাব আমাক কি বুলি চাব লাগিব, সেই মানে মোৰ মা ভাল কাম কৰিছে বুলিয়ে মহালক্ষ্মী জানিব লাগে বুলিয়ে মই ভাবি প্ৰত্যেক দিন কাম কৰি আছোঁ। তাৰ কাৰণে মই মানে সকলোৰে লগত কাম কৰি কিবা কিবা ছাকচেছফুল কাম কৰাৰ কাৰণে চেষ্টা কৰিব পাৰিছোঁ।